আজি মাঘৰ বিহু আৰু মাঘৰ বিহুৰ উপলক্ষে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া উখল মাখল পৰিবেশ দেখিবলৈ পোৱা গৈছে। ভোগালীৰ উৰুকাৰ পিছত আজি মাঘৰ বিহু আৰু পুৱাৰ পৰা দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এক আনন্দ উল্লাসৰ দৃশ্য। আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ দেখিবলৈ পোৱা গৈছে ভোগালী বিহুৰ উপলক্ষে বিভিন্ন খেল ধেমালি অনুষ্ঠিত হৈছে। আৰু ইতিমধ্যে আমি জনাইছোঁ যে কাহিলিপাৰাৰ যি উদালবাকৰ যি বিষ্ণুৰাভা উদ্যান আছে, সেই বিষ্ণুৰাভা উদ্যানত এতিয়া ইটোৰ পিছত সিটো আকৰ্ষণীয় খেল অনুষ্ঠিত হৈছে। আৰু নিউজ18 অসম নৰ্থ ইষ্টৰ প্ৰতিগৰাকী দৰ্শকক আমি দেখুৱাইছোঁ সেই দৃশ্য। এনেদৰে আচলতে কলগছ বগোৱা দেখিবলৈ পোৱা গৈছে, কলগছ বগাবলৈ চেষ্টা কৰিছে, কলগছ বগোৱা যিটো খেল সেই খেলটো দেখিবলৈ পোৱা গৈছে। এনেদৰে কলগছ বগাইছে আৰু যদিহে কলগছ বগাই যদি ওপৰলৈকে আচলতে জয়ী হ'ব পাৰে, ওপৰলৈকে বগাই যদি জয়ী হ'ব পাৰে, একেবাৰে যদি ওপৰলৈকে পাব পাৰে, যদি জয়ী হয় তেনেহ'লে নগদ 3000 টকাত সেই বিজয়ীগৰাকীয়ে লাভ কৰিব বুলি জনাইছে কমিটিৰ লোকে। আৰু এই মুহূৰ্তত আমি নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাইছোঁ এনেদৰে আচলতে কলগছ বগোৱা যি খেল, সেই কলগছ বগোৱা খেল পৰিলক্ষিত হৈছে। কেৱল কলগছ বগোৱা বুলিয়ে নহয়, বিভিন্ন খেল অনুষ্ঠিত হৈছে। এফালে যদি মিউজিক চেয়াৰ অনুষ্ঠিত হৈছে, এফালে কণ কণ যিসকল শিশু আছে তেওঁলোকৰ মাজত ৰছী টনা খেল দেখিবলৈ পোৱা গ'ল, টেকেলি ভঙাৰ খেল দেখিবলৈ পোৱা গৈছে, ইটোৰ পিছত সিটো, মুঠতে ইটোৰ পিছত সিটো খেল অনুষ্ঠিত হৈছে। আৰু এই মুহূৰ্তত আমি নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাইছোঁ যিকোনো প্ৰকাৰে তেওঁ আচলতে ওপৰলৈ যাবলৈ চেষ্টা কৰিছে, কিন্তু কোনো ধৰণৰ আচলতে তেওঁ সফল হ'ব পৰা নাই। যিমানে তেওঁ চেষ্টা নকৰক কিয় তেওঁ কিন্তু সফল হোৱা নাই বা সফলতা লাভ কৰিবলৈ সক্ষম হোৱা নাই। এই মুহূৰ্তত আমি দেখুৱাইছোঁ এই দৃশ্য। যদিহে জয়ী হয়, পুনৰবাৰ কৈছোঁ, যদিহে এই কলগছ বগোৱা খেলত যদি জয়ী হয় তেনেহ'লে নগদ 3000 টকাৰে পুৰস্কৃত কৰা হ'ব বুলি জানিব পৰা গৈছে। আৰু এই মুহূৰ্তত আমি দৃশ্য দেখুৱাইছোঁ নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাইছোঁ এনেদৰে ইজনৰ পিছত সিজন আচলতে প্ৰতিযোগী আহিছে, ইজনৰ পিছত সিজন প্ৰতিযোগীয়ে কলগছ বগাবলৈ চেষ্টা কৰিছে, কলগছ বগোৱা এই খেলত অংশগ্ৰহণ কৰিছে, যিকোনো প্ৰকাৰে কলগছ বগাবলৈ চেষ্টা কৰিছে, কিন্তু আপ্ৰাণ চেষ্টা কৰিছে যদিও কিন্তু সফল হোৱা দেখিবলৈ পোৱা নাই। আৰু কিন্তু গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যদিহে কলগছ বগোৱা এই খেলটোত যদি জয়ী হয় তেনেহ'লে নগদ 3000 টকাৰে পুৰস্কৃত কৰা হ'ব সেই বিজয়ীসকলক। আমি দেখুৱাইছোঁ সেই দৃশ্য, যিগৰাকী বিজয়ী হ'ব তেওঁ নগদ 3000 টকা লাভ কৰিব পুৰস্কাৰ হিচাপে, কিন্তু ইজনৰ পিছত সিজন প্ৰতিযোগীয়ে যদিও বা চেষ্টা অব্যাহত ৰাখিছে কিন্তু সফল হোৱা দেখিবলৈ পোৱা নাই। পুনৰ এজন ব্যক্তি আচলতে চেষ্টা কৰিছে কিন্তু তেওঁ সফল হোৱা দেখিবলৈ পোৱা নাই, আপ্ৰাণ চেষ্টা কৰিছে কিন্তু পৰা নাই ওপৰলৈ যাবলৈ। কলগছ বগোৱা এই খেল এই মুহূৰ্তত দেখুৱাইছোঁ আৰু প্ৰতিগৰাকী লোকৰ মাজত এতিয়া আনন্দ উল্লাসৰ এক বন্যা দেখিবলৈ পোৱা গৈছে। প্ৰতিগৰাকী লোকে আচলতে আজি এই আনন্দ উল্লাসৰ মাজত বিলীন হৈ যোৱা পৰিলক্ষিত হৈছে। আজি মাঘৰ বিহু আৰু মাঘৰ বিহুৰ উপলক্ষে এনেদৰে দেখিবলৈ পোৱা গৈছে বিভিন্ন খেল অনুষ্ঠিত হৈছে। সমান্তৰালভাৱে মোৰ সতীৰ্থগৰাকীক অনুৰোধ জনাম, এফালে মিউজিক চেয়াৰৰ বাবে সাজু হৈ আছে প্ৰতিযোগীসকল, মহিলাসকল আজি মিউজিক চেয়াৰৰ বাবে সাজু হৈ আছে এনেদৰে দেখিবলৈ পোৱা গৈছে। এফালে যদি মিউজিক চেয়াৰ অনুষ্ঠিত হ'ব আৰু আনফালে দেখিবলৈ পোৱা গৈছে কলগছ বগোৱা খেল অনুষ্ঠিত হৈছে। আৰু সমান্তৰালভাৱে টেকেলি ভঙাৰ পৰা আৰম্ভ কৰি বিভিন্ন আকৰ্ষণীয় খেল অনুষ্ঠিত হৈছে। আৰু এনেদৰে এইসকল মহিলাৰ মাজত এতিয়া আনন্দ উল্লাসে নধৰা হৈছে আৰু মহিলাসকলৰ মাজত এনেদৰে এক আনন্দ উল্লাসৰ দৃশ্য দেখিবলৈ পোৱা গৈছে। আমি দেখুৱাইছোঁ নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক, মুঠতে এতিয়া কাহিলিপাৰাৰ উদালবাকৰ যি বিষ্ণুৰাভা উদ্যান, সেই বিষ্ণুৰাভা উদ্যানত এক উখল মাখল পৰিৱেশ বিৰাজ কৰিছে। এনেদৰে মহিলা যুৱতীসকলে কঁকাল ভাঙি ভাঙি তেওঁলোকে নচা দেখিবলৈ পোৱা গৈছে, বিহু নামৰ সুৰত তেওঁলোকে কঁকাল ভাঙি নচা দেখিবলৈ পোৱা গৈছে। এইবোৰত আমি সেই দৃশ্য দেখুৱাইছোঁ।
আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে যি বিষ্ণুৰাভা উদ্যান, বিষ্ণুৰাভা উদ্যানৰ মাজভাগত এনেদৰে এইসকল মহিলা যুৱতীয়ে আচলতে ৰঙীয়াল হৈ পৰিছে। এইসকল মহিলা যুৱতীৰ মনত আচলতে আনন্দ উল্লাসৰ এক পৰিৱেশ দেখিবলৈ পোৱা গৈছে, কাৰণ আজি মাঘৰ বিহু। কালি উৰুকাৰ নিশাৰ উৰুকাৰ ভোজ ভাত কৰাৰ আনন্দ উল্লাসৰ পিছত আজি মাঘৰ বিহু, আৰু মাঘৰ বিহুৰ এই যি হেঁপাহৰ যি মাঘৰ বিহুৰ আচলতে যি আনন্দ উল্লাস, সেই আনন্দ উল্লাস দেখিবলৈ পোৱা গৈছে। এনেদৰে এইসকল মহিলাই কঁকাল ভাঙি ভাঙি নচা দেখিবলৈ পোৱা গৈছে। মুখত বিহু নাম আৰু মুখত বিহু নামৰ সমান্তৰালকৈ তেওঁলোকে এনেদৰে কঁকাল ভাঙি নচা দেখিবলৈ পোৱা গৈছে। কণ কণ শিশু আছে, কণ কণ শিশুৰ সমান্তৰালভাৱে এইসকল মহিলা, আৰু এইসকল মহিলাই এনেদৰে এতিয়া ৰং ৰহইচ কৰা পৰিলক্ষিত হৈছে। মাঘৰ বিহুৰ যি আচলতে উল্লাস, আনন্দ উল্লাস, সেই আনন্দ উল্লাস দেখিবলৈ পোৱা গৈছে এইসকল মহিলাৰ মাজত। পুৰা ফূৰ্তি লাগিছে নহয় জানো? বহুত ফূৰ্তি লাগিছে। আজি আমি গুৱাহাটী নিচিনা মহানগৰ থাকিও আজি ইমানখিনি আমি কৰিব পাৰিছোঁ। সৰুতে ঘৰত দেখিছিলোঁ আৰু যদি এফালে আহে, সকলো যদি অকণমান আহে, সকলোৰে মাজত আচলতে মাঘৰ বিহুৰ উপলক্ষে যি আনন্দ উল্লাস, বা কি ক'ব লাগে, যিহেতু গ্ৰামাঞ্চলৰ পৰিৱেশ আৰু মহানগৰ পৰিৱেশৰ মাজত আকাশ পাতাল পাৰ্থক্য আছে। কিন্তু সেই এই মুহূৰ্তত যদি মই কওঁ, নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক যদি কওঁ, মোৰ এনে এটা আচলতে অনুভৱ হৈছে যেন ক'ৰবাত গাঁৱত আছোঁ, ক'ৰবাৰ গাঁৱৰ যেন এক পৰিৱেশৰ নিভাজ এক যেন পৰিৱেশৰ মাজত আছোঁ তেনে লাগিছে। কংক্ৰিটৰ মহানগৰ, এইখন কংক্ৰিটৰ গুৱাহাটী মহানগৰ, কিন্তু কংক্ৰিটৰ গুৱাহাটী মহানগৰত এনে পৰিৱেশ এতিয়াও আছে। মাঘৰ বিহুৰ উপলক্ষে, হেঁপাহৰ আদৰৰ মাঘৰ বিহুৰ উপলক্ষে এনে পৰিৱেশো দেখিবলৈ পোৱা গৈছে গুৱাহাটী মহানগৰত। কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে। আৰু দেখা নাযায় কেজুৱেলি মানুহবোৰে মানে বিল্ডিঙৰ ফ্লেটতে থাকে, নিজৰ নিজৰ ছ'চাইটি, অকল এটা ছ'চাইটিতে কৰে, চেলিব্ৰেট কৰে। কিন্তু আমাৰ যে গোটেই মানুহবোৰ ওলাই আহিছে, বহুত ভাল লাগিছে। সৰু ডাঙৰ চব আহিছে। বিহু নাম এটা শুনিম তোমাৰ মুখত। খুব ধুনীয়া। প্ৰথমতে মই সকলোকে আপোনালোকৰ জৰিয়তে ভোগালী বিহুৰ ওলগ জনালোঁ। খুব ধুনীয়া লাগিছে। আচলতে দেখিছে ইমান পৰিৱেশটো, আপুনি যিটো কৈছে কংক্ৰিটৰ মহানগৰীৰ মাজত যে এনেকুৱা এটা পৰিৱেশ দেখিবলৈ পাইছোঁ, সেইটোৱে আমাৰ ভাগ্যৰ কথা। আৰু ধন্যবাদ দিব বিচাৰিছোঁ জ্যেষ্ঠসকলক, তেখেতসকলে যে এনেকুৱা এটা পৰিৱেশ আমাক দিছে আৰু দেখিছে। আৰু বহুত হেৰাই যোৱা খেল ধেমালিও ইয়াতে কৰা হৈছে। সৰু কণ কণ মাইনাহঁতৰ পানী পাৰ হৈছে, এতিয়া টেকেলি ভঙা হ'ল, আৰু হাত ধৰিবলৈ দিছে, কলগছত তেল সানি দিয়া হৈছে তাত উঠি। আপুনি কি কি খেলত এতিয়ালৈকে অংশগ্ৰহণ কৰিছে? এতিয়ালৈকে কৰা নাই বাৰু। মিউজিক চেয়াৰত আপোনালোকৰ মাজত মিউজিক চেয়াৰত কোন জয়ী হ'ব বাৰু? কাৰ মানে দৃঢ় বিশ্বাসটো কাৰ আছে, যে নিজৰ ওপৰত যে বিশ্বাস থাকে, আত্মবিশ্বাস যে মই জিকিম এইবাৰ, বিশ্বাস আমি কেতিয়াও এৰিব নালাগে। যিকোনো বস্তুতে হওক, খেলে হওক, বিশ্বাস ৰাখি খেলিম আৰু আমি জিতিমেই। ইয়াত ছোৱালীবিলাকক হেৰুৱামে আমি একদম, মানে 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 যুৱতীসকলক আপোনালোকে পিছ পেলাবই, পিছ পেলামে আমি মহিলা। কি ক'বা, কি ক'বা? নাই, আমি জিকিম, তেতিয়া মানে তোমালোক পৰাজয় হ'ব পাৰা? নাই, সেইটো নহয়, সেইটো ক'ব নোৱাৰি ন, গেমত কি হয় চাওঁ আমি কি হয়। আমাৰ আত্মবিশ্বাসটো বেছি, আত্মবিশ্বাসটো আছে বেছি, মানে যুৱতীসকলক আপোনালোকে হৰুৱাব? নিশ্চয়কৈ এনেদৰে দেখিবলৈ পোৱা গৈছে। নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাইছোঁ, এয়াই হৈছে পৰিৱেশ, এয়াই হৈছে কংক্ৰিটৰ গুৱাহাটী মহানগৰীৰ পৰিৱেশ। কংক্ৰিটৰ গুৱাহাটী মহানগৰীত থাকিও এইসকল মহিলাই তেওঁলোকৰ অসমীয়া সমাজ জীৱনৰ যি পৰম্পৰা, অসমীয়া সমাজ জীৱনৰ মাঘৰ বিহুৰ উপলক্ষে যি ৰং ৰহইচ, আনন্দ উল্লাস, সেই আনন্দ উল্লাস পাহৰি যোৱা নাই। কংক্ৰিটৰ গুৱাহাটী মহানগৰীত থাকিও এনেদৰে তেওঁলোকৰ মাজত আনন্দ উল্লাসৰ এখন ছবি দেখিবলৈ পোৱা গৈছে। এয়াই হৈছে সুন্দৰ অসম, এয়াই হৈছে বৰ অসম।